ফ্ল্যাটফর্ম, আজি একেবারে নতুন ভিডিও দিয়ে আমি ভাত ভিডিও মানে মো গা ইমান ভাল লাগছিল দেখা মেলি আহিছিল যখন বহুত কিবা কিনি বেমার গতিকে মাছ মাংস বন্ধ কৰিছে হলেও মই তুমি ৰঙা টাইম মছন্দি এনেকৈ দি মিৰিকামান বনাইছোঁ। মই এইপিনে তিয়ঁহ আৰু পিঁয়াজ চালাদ জিকা আলু ভাজি এইপিনে পেটু ভাজি লৈ লৈছোঁ, লগতে জলকীয়া লৈ লৈছোঁ। গতিকে আজি এতিয়া মই ভাতটো খোৱা আৰম্ভ কৰোঁ, আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাব। আজিৰ পৰা মানে বইল ভাতহে খাম আৰু, বইল ভাত উঠি বুলি হ'লেহে দুখ পাম আপোনালোকে। মাছ মাংস টোটেলি বন্ধ হৈ পুৰি দিছে বস্তুৱে, কেতিয়াবা কাৰ্চিতহে খাবলৈ দিছোঁ। কলেষ্ট্ৰল খুব হেৰি হৈ আছে, মানে বাঢ়ি আছে বহুত। এইখিনি ভাল নাই, ডক্টৰে তহঁতে মাছ মাংস বেয়া হৈ দিছিলোঁ। আজি মই ভাত খোৱা হৈ গ'ল আৰু ভিডিঅ'টো ইমানেই আছিলে। নেক্সট এটা ভিডিঅ' লৈ যদি নুমৰি দিয়ে থাকোঁ আকৌ আপোনালোকৰ মাজলৈ আহি আছোঁ। আজিলৈ বাই।